ইমানেই বেছি গা বেয়া হ'ল মানে কি কওঁ আপোনালোকক না খাবলৈ মন নাযায় একো এসপ্তাহ মানে একো খাবই নোৱাৰিলোঁ কিবা মুখত দিলেই বমি বমি নিচিনা লাগে খাবলৈ মন নাযায় মানে ইমানেই চৰ্দি কাহ আৰু মানে কাহটো বেছি হৈ গৈছিলে এইবাৰো ভাল পাইছোঁ তাৰপিছত বহুত দুৰ্বল হৈ গ'লোঁ সেইকাৰণে চবেই কৈ আছে বোলে পাৰ মাংস জালিকা খায় তেনেহ'লে দুৰ্বল হৈ গ'লোঁ বহুত বেছি তাৰপিছতে এয়া পাৰ মাংস মই আজিলৈকে বনাই পোৱা নাই দেই তেনেকৈ বনাই নাজানো ভালকৈ বাৰু নৰ্মেল মাংস বনোৱাৰ নিচিনাকৈ বনাইছোঁ যিহেতু গাৰ অসুখ হৈছে তেল মছলা বেছি দিয়া নাই আৰু পাৰ মাংস এনেও জোল খালেই ভাল বহুতে কলডিলৰ লগতো বনায় কলডিলৰ লগত খায়ো ভাল লাগে আৰু অকণ জালুক দিছোঁ জালুক অকণমান দিছোঁ লৰাই খাব নোৱাৰে বেছিকৈ দিলে জালুকৰ গুৰি দিলেহে বোলে বেছি শক্তি হয় বুলি কয় খালে যিসকলৰ মানে তেজ কমি থাকে তেওঁলোকৰ কাৰণে বহুত ভাল আৰু এনেও মই মাৰ ঘৰতে খাইছিলোঁ লাষ্ট বহুত দিন হ'ল বাৰু খোৱা আৰু আজিলৈকে মই বনোৱা নাই আপোনালোকক কৈছোৱেই আৰু এতিয়া মই নৰ্মেল নহৰু আদা পিঁয়াজ আৰু আলুখিনি অকণমান ভাজি লৈছোঁ লেখিলেই নালাগে সিজোঁতে যিহেতু সৰু পাৰক আৰু কোমল মাংসটো সৰু সৰুকৈ তাতে পটককৈ সিজিয়ে যাওঁ হ'লটোহে খাবলৈ ভাল তাৰপিছতে আজি বনাই লৈছোঁ খাবলৈ নৰ্মেলকৈ বনাইছোঁ আৰু মই মাংসত মছলাটো বেছিভাগ গুলিয়ে দিওঁ গুলি দিলে বেছি ভাল হয় খাবলৈ তেতিয়া গুলি দিছোঁ নৰ্মেল জিৰা দিছোঁ জিৰা জিৰা নিমখ নিখ মতে দিলোঁ বাৰু আৰু জিৰা মিট মছলা এনেকৈ আৰু অকণমান ধনিয়া গুড়ি আৰু হালধি এই গোটেইখিনি মই গলিয়ে দিছোঁ গলি দিলে কালাৰটো ধুনীয়া উঠে আৰু ভাজি লৈছোঁ আৰু লোহাৰৰ কেৰাহীত বনাইছোঁ মাংস বুলি ক'লে লোহাৰৰ কেৰাহীত নহ'লে মাটি কেৰাহীত বনালেহে বেছি ভাল লাগে খাই আৰু জুইত বনালে বৰ বেছি ভাল লাগে এতিয়া আৰু জুইনো ক'ত পাব আছে বাৰু ধৰিবলৈ সুবিধা হ'লেও মানে ইমান ধোঁৱাই নহয় ঘোঁৱাবোৰ আহে বেছিকৈ ভিতৰলৈ সেইকাৰণে ধৰাই নহয় মাজে মাজে বনাওঁ বাৰু কেতিয়াবা আৰু এয়া মই মছলাখিনি দি দিছোঁ বুলি আপোনালোকে কিদৰে বনায় কমেণ্ট কৰি জনাবচোন দেই ভিডিঅ' বহুত দিন দিয়াও নাই সেইকাৰণে বোলো ভিডিঅ'টো দিওঁ আৰু আপোনালোকৰ এতিয়া সকলোৱে চাগে নও খাইছে যিসকলৰ খেতি আছে এতিয়া ন বুলি ক'লে লোভেই লাগে খাবলৈও মন যায় আৰু ইয়াতনো ক'ত পাব আৰু ন খোৱা আগতে আমি সৰুতে ইঘৰ সিঘৰ এনেকৈ ন খাবলৈও যাওঁ আৰু ইফালে মোৰ ভাতটোও পাতি দিলোঁ আৰু এয়া মোৰ মাংস এতিয়া পানী দিম পানীটো অলপ বেছিকৈ দিম যিহেতু দাইল চাইল নাই বনোৱা আৰু বহুত বেছি চব্জি চব্জি খাবলৈও মন নোযোৱা হ'ল সেইকাৰণে মাংসটো অলপ জলীয়া কৰিলোঁ আৰু এয়াই খাম খাবলৈ পিছে বহুত ভাল হৈছিলে আপোনালোকে মানে বেছি মছলা নাই কাৰণে কালাৰটো ইমান ভাল হোৱা নাই হ'লেও মানে খাবলৈ বহুতেই টেষ্ট হৈছিলে